নমস্কাৰ বন্ধুসকল, আপোনালোকক সকলোকে স্বাগতম জানাইছোঁ এডভান্স আসাম ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, আজি মোৰ এই ড্ৰেছটো চাই আপোনালোকে আচৰিত পাইছে চাগে। মই এতিয়া মাছ ধৰিবলৈ ওলাইছোঁ আৰু আপোনালোককো ভাবিছোঁ মোৰ মাছ ধৰা ভিডিঅ' দেখুৱাম, যিহেতু বহুত দিনৰ মূৰত আজিহে আপোনালোকৰ বাবে ভিডিঅ' বনাবলৈ পাইছোঁ। এইকেইদিন মানে মাৰ অসুখ হৈ আছিলে, সেইবাবে ভিডিঅ'ই বনাব পৰা নাছিলোঁ। আজিহে মানে ভাবিছোঁ মাছ ধৰিবলৈ যাওঁ আৰু আপোনালোককো মোৰ মাছ ধৰা ভিডিঅ' দেখুৱাওঁ। এখন আমাৰ বাৰী, আমাৰ ঘৰৰ পাছফালে, আৰু আপোনালোকক এবাৰ দেখুৱাইছিলোঁৱে চাগে। মানে আৰু এইফালে আছে এখন সৰু জান আমাৰ ঘৰৰ পাছফালে, সেই জানখনতে মানে মাছ ধৰিবলৈ যাম আৰু আপোনালোককো মোৰ মাছ ধৰা ভিডিঅ' দেখুৱাম। গতিকে ভিডিঅ'টোৰ শেষলৈকে নিশ্চয় চাই থাকিব। এতিয়া বলকচোন মোৰ সৈতে, মই মোৰ বাৰ সৈতে মানে মাছ ধৰিবলৈ যাম। মানে এইকেইদিন আমাৰ মাৰ অসুখ হৈ আছিলে যে, সেইবাবে মোৰ মানে শহু বৰতা আৰু তাৰ এয়া ছোৱালী আহিছে, মানে সহায় কৰিবলৈ লৈ আহিছোঁ ঘৰত। অকলশৰীয়া যে, মাৰো অসুখ, এফালে ঘৰৰ কাম বন, মা আলপোচন ধৰা, এইবোৰ কৰাত মানে অকণমান দিগদাৰ হৈ যায়। তাতে আমাৰ সৰু ঠিকলাটো দুষ্ট নহয় জানো, দিগদাৰ কৰে। সেইবাবে বাজনীক মানে লৈ আহিছোঁ কেইদিনমানৰ বাবে। এতিয়া সেই বাজনীৰ সৈতে মানে মাছ ধৰিবলৈ যাম। বায়ে আগবাঢ়ি গ'লে, লাজ কৰিছে কেমেৰাত ওলাবলৈ, সেইবাবে আগবাঢ়ি গ'ল আৰু এতিয়া মই পাছে পাছে গৈ আছোঁ। বলকচোন এতিয়া মোৰ সৈতে। বন্ধুসকল, আপোনালোকক এবাৰ কৈছিলোঁ যে মই আমাৰ এইফালে বানপানী নাহে বুলি। আমাৰ এই ঠাইডোখৰ মানে ওখ, আমাৰ এই অঞ্চলটোৱে ওখ। মানে চাওকচোন, এইফালে শুকান হৈ আছে, হাল বাবলৈ পৰা নাই, ধান ৰুবলৈ পৰা নাই, আৰু এইফালে ইয়াৰ ৰুইছে যদিও একেবাৰে শুকাই গৈছে। সেই জানখনৰ মানে জানখনৰ পৰা পানী হেঁচি এয়া ৰুইছে, শুকাই গৈছে চাওকচোন। আৰু যদি কেইদিনমানৰ বৰষুণ নিদিয়ে একেবাৰে শুকাই গোটেই ফাটি যাব। এতিয়া বলকচোন সেই নদী মানে সেয়া জানখনৰ কাষলৈ, চাৰিওফালে সেউজীয়া সেউজীয়া, কিমান যে ভাল লাগে, নহয়নে বন্ধুসকল? বহুত দিনৰ মূৰত আজিহে মানে মাছ ধৰিবলৈ আহিছোঁ। চাওঁচোন পাওঁনে নাপাওঁ, তথাপিও মাৰি চাওঁ। নিজে মাৰি অনা মাছ সোৱাদেই বেলেগ হয়। বৰষুণটো অলপ অলপ ধৰি আছে, তথাপিও ইমান নপৰে, কিয় জানো, আহে আৰু গুচি যায়। সকলোৱে মানে বৰষুণ পৰিব পৰিব বুলি একেবাৰে মানে আশাৰে বাট চাই থাকে। সকলোৰে মাটি শুকান হৈ আছে, হাল বাব পৰা নাই, ধান ৰুবলৈ পৰা নাই, কিমান যে দুখত আছে সকলো খেতিয়কে। আমাৰো তেনে অৱস্থাই হৈছে। আমাৰো মানে এয়া বিল এখন আছে আমাৰ মাটিৰ, সেই তাতে মানে পানী হেঁচিহে ৰুবলগীয়া হৈছে। এয়া বন্ধুসকল পাইছোঁহি আৰু এয়া জানখনৰ কাষলৈ। চাওঁচোন বাৰু পাওঁনে নাপাওঁ, তথাপিও মাৰি চাওঁ। নিজে মাৰি অনা মাছ সোৱাদেই বেলেগ হয়। আপোনালোকে কেতিয়াবা মাছ মাৰিবলৈ যায়নে? আৰু যদি যায় নিশ্চয় অনুভৱ কৰিব পাৰিব, নিজে মাৰি অনা মাছৰ সোৱাদেই বেলেগ হয়। হয়নে নহয় বাৰু, কমেণ্ট কৰি জনাবচোন। বন্ধুসকল, এই জানখনৰ কাষ পালোহি। চাওকচোন ইমান যে ফেনা আছে আৰু এয়া জংঘল, কেনেকৈ মাৰিম জানো, চিন্তা কৰি আছোঁ। তথাপিও আহিছোঁ যেতিয়া মাৰিবই লাগিব। আৰু সেইফালে চাওকচোন আমাৰ বাজনে সেয়া আঁতৰি গৈছে ভিডিঅ' কৰা দেখা পায়। আৰু আমাৰ কেমেৰামেনজন এতিয়ালৈকে অহা নাই। সি আৰু কেমেৰা ধৰিলেহে আমাৰ মাছ ধৰা ভিডিঅ'টো দেখা পাব, নহয় জানো? গতিকে এতিয়া ড্ৰেছ মানে এয়া কাপোৰ কানি মূৰত বান্ধি লৈ এতিয়া নামি যাওঁ আৰু। বন্ধুসকল, আৰু আপোনালোকক এটা কথা ক'বলৈ পাহৰি আছোঁ। মোৰ আৰু এটা চেনেল আছে, আপোনালোকক কৈছিলোঁ যে বিপ্লৱী ব্লগছ বুলি। তাত মানে অলপ অসুবিধা হৈ আছে, কিবা এটা প্ৰব্লেম হৈ আছে, সেইবাবে মানে এই ব্লগ ভিডিঅ'টো মানে তাত দিবলৈ নোৱাৰিম। গতিকে এই এডভান্স আসাম চেনেলটোতে মানে দিম। গতিকে আপোনালোকে বেয়া নাপাব, এবাৰ তাত এবাৰ ইয়াত হৈ আছে যে ভিডিঅ'বোৰ, বেয়া নাপাব আৰু। এই ভিডিঅ'টো এডভান্স আসাম ইউটিউব চেনেলতে দিম, আপোনালোকে নিশ্চয় চাব। বন্ধুসকল, এয়া মোৰ ছোৱালীজনী আহি পালে, স্কুলত গৈছিলে, এতিয়া স্কুলৰ পৰা আহি ভাত পানী খাই মোৰ লগত মাছ ধৰিবলৈ আহিছে। দেউতাকো আহিছে।
ময়ো তে মাছ ধৰিম আপোনালোকে চাবছিল দেই বন্ধু অকল এতিয়া মানে জানখনৰ নামিমহি আৰু মূৰত পাগৰি সাগৰি মাই লৈছো আৰু কিমানটো মাছ ধৰিব পাৰো চাওঁচোন আৰু বন্ধু অকল মাছ ধৰিবলৈ মানে এইখন কি আনিছো গ দেখিছেনে এইখন হৈছে আঠুৱা মানে আঠুৱাৰে এই ফেনা উঠাবলৈ ভাল আঠুৱাৰ ভিতৰত ফেনাখিনি সোমাই দিম আৰু ফেনাৰ জোকাৰি পেলাই দিম আৰু যিখিনি মাছ আহে সেইখিনি মোৰ ভাগ আৰু আপোনালোকে চাই থাকিব দেই বৰশী লগত পাবানো কেইটা মাছ পালা তুমি বহুত ডাঙৰ মাছ বহুত ডাঙৰ মাছ চাই এফালে চোৱা ইমান ডাঙৰ মাছ পাইছে না কেনেকুৱা লাগিছে মাছ ধৰি সেয়া ভাগৰ লাগি গৈছে ফেনাতলি তথাপিও মাছ ধৰা হেঁপাহ যে ভাগৰ লগা নাই আৰু নিজে ধৰি খোৱা মাছৰ সোৱাদে বেলেগ ন মই কৈছো নহয় মানুহখিনিয়ে এতিয়া গোটেই পথাৰতে নামি আছে ধান ৰুই আছে মাছ মাৰিবলৈ আহিবলৈ সময় পোৱা নাই যেতিয়া ধান ৰুই হ'ব তেতিয়া চাবচোন এই নদীখনৰ এটাও ফেদা নাথাকিব গোটেই ধৰি শেষ কৰি দিব ন গোটেই ধৰি শেষ কৰিব সেইকাৰণে তুমি তাৰমানে আগতীয়াকৈ আহি পেলাই মাছ ধৰিবলৈ আহিছে আৰু ন আগতীয়াকৈ কিন্তু সেয়া অকলশৰে আহিলে তেনেধৰণৰ ইমান মাছ পোৱা নাযায় সৰহ হ'ব লাগে মাছ ধৰা মানুহ তেতিয়া মাছ পোৱা যায় আৰু জোক ভয় লাগে নালাগে জোক আছে নে ইয়াত ইয়াত জোক নাই জোক ভয় লাগে না আছিলে কিন্তু এতিয়া শেষ হ'ল আৰু জোক ভয় লাগে না এতিয়া আমাৰ জোকে নাই কিয় জানো কেতিয়াবা মই এই আঠুৱাখন লৈ পেলাই অকলে আহোঁ তেতিয়া পানী কম হয় আৰু এতিয়া পানী সৰহ আছে যে ইমান পোৱা নাযায় মাছ তথাপিও আৰু মানে অলপ চলপ যি পায় ধৰি লৈ যাওঁ আৰু আজি ফেনা ভাঙো ফেনা ভাঙো ইমান সৰহ ফেনা ল'ব নোৱাৰিম নহ'লে হাড় ভাঙি যাব ফেনা সৰহ বামলৈ লৈ যাম ফেনা ফেনে পৰি গ'ল নেকি অ ইয়াত কিবা আছে মাছ যাবগৈ নহ'লে দেখিছিলে বন্ধ অকল এয়া ফেনাখিনি এনেধৰণৰ লৈ যাওঁ আৰু সেনাৰ মাজত কি আহে সেয়া ভাগ্য আৰু পোকে আহে নে সাপে আহে নে কেনেবাকে যদি এটামান সাপ আহে হৈছে আৰু মাছ ধৰা ফাংফুং আৰু জোকে ধৰিলে জোকটো নাই বুলি জানো থাকিব পাৰে থাকিব পাৰে পানী যেতিয়া জোকো থাকিব পাৰে সাপো থাকিব পাৰে নাই বুলি জানো এটামান ধৰিলে নানামো আৰু উঠি যাম মাছে নধৰোঁ মাছে নাখাওঁ আৰু তুমি এনে নামি আছা মাজে বোলে ফেনা জোকাৰি বা জলদি কি পাইছা বা ইমান ডাঙৰ মাছ পাইছা ধুনীয়া ধুনীয়া ডাঙৰ মাছ পাইছা ন জোকৰিছিল
ทุนจุกหวยกว่านี่กี่ก็แค่สอลเป็นข้าวจุกแค่เด็กบุรุษเบียร์เจ้าหน้าเด็กบุรุษเบียร์หน้านี่กี่จุกมุขคนแกนกว่าแกนกว่ามุขคนแกนกว่าไปเลยก็ได้อันนั้นหัวตุ้ดแล้วเลตระมุขี่คนล็อกก็ใช่ไหมกี่คนล็อกคนอะไรดังว่ามาสบบางคาเซ่ดีมากที่ก็เลยใส่เลยมาใส่ชิ้นไหนบ้างมาเรียนนะชิ้นทั้งหมดเลยปอดีกว่ามาสวยไปเลยนะมาเรียนฮะไหนที่มันดังมาสวยบ้างเออโบดดังอ่ะเออข้าสวยกว่าเชียวข้าสวยเชียวข้าสวยเชียวอยู่จะเบกตาข้ามารู้ตาข้ามารู้เนาะเฮียเส้นน้อยเส้นยูรูรูมาสเฮียมาสองว่าโอเคดีมูบามันขวบสุดเบสิเด็กคนเจ้ากูละเอาไว้ดิทีมีข้าวก็เสียตัวอ่ะทีมีข้าวก็เรียมาสตัวมาทำเจ้ากูละเฮ้ยจ้าบ่เนาะข้าวข้าวข้าวเราเนี่ยทำดาวลากิเซ่เกิดมาทำไมหัวเล่นนี่แกจีข้าวลากิเซ่อะไรทักคนละก็ทักให้แม่ไปบ้านถ้าก็ล์มาสบายก็ล่ะร้อนท่านนั่นแหละกิเซ่จางก็ยาร์นี่เจนนี่เที่ยงร์สัตว์นี่ร์บ้านถ้าก็ล์วิดีโอที่ใช้เคยพัลนี่สักคอมเมนต์ก็จะน่าบอกจะได้บ้าลไปเซนจะได้ไลค์แชร์ก็ได้บ่อารับุนี่จะได้นอตุนจะได้ช่องตัวสับสคริปต์ก็ได้บ่วิดีโอที่ชอบแบบด้อยนอบัดไลค์แชร์คอมเมนต์ก็ได้บ่ได้แล้วก็ต้องสับสคริปต์ก็ได้บ่เลยบายบายThank you.